নমস্কার আপুনি চাইছে ঈশান নিউজ আৰু মই দীপানিতাই সকলোকে স্বাগতম জনাইছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান বিধানলৈ প্ৰদৰ্শক আজিৰ বিধানত আলোচনা কৰিম তুলসীৰ উপকাৰিতা সমূহৰ বিষয়ে আমি সকলোৱে জানো যে তুলসী পাতত বহুতো ঔষধি গুণ সন্নিৱিষ্ট হৈ থাকে তুলসী পাত সাধাৰণতে দুই প্ৰকাৰৰ পোৱা যায় এবিধ বেগুনীয়া আনবিধ সেউজীয়া বেগুনীয়া তুলসী কৃষ্ণ তুলসী বা কলা তুলসী বুলিও কোৱা হয় তুলসী পাতে বহু ৰোগ নিৰাময় কৰাটো সহায় কৰে প্ৰতিদিনে তুলসীৰ পাতৰ ৰস সেৱন কৰিলে কাহ শ্বাসজনিত ৰোগসমূহৰ পৰাও নিৰাময় পাব পাৰি মূৰৰ বিষতো তুলসী পাত ঔষধস্বৰূপ নিয়মীয়াকৈ তুলসী পাতৰ ৰস সেৱন কৰিলে চাইনাছ মাইগ্ৰেইন দুশ্চিন্তা আদিৰ পৰাও নিৰাময় পাব পাৰি তুলসী পাতত থকা এণ্টিবেক্টেৰিয়েল উপাদানসমূহে বহু ৰোগ সংক্ৰমণ কৰাটো বাধা দিয়ে বৃক্কৰ পাথৰ আদিৰ দৰে জটিল ৰোগতো ই বনৌষধি হিচাপে কাম কৰে তুলসী পাত নিয়মীয়াভাৱে খালে হাওঁফাওঁজনিত ৰোগৰ পৰা মুক্ত হৈ থাকিব পাৰি এই তুলসী পাতেৰে দাঁত ঘঁহিলে আৰু খালি পেটত তুলসী পাতৰ ৰস সেৱন কৰিলে মুখৰ দুৰ্গন্ধ দূৰ হয় নিয়মিত তুলসী পাত বা তুলসী পাতৰ ৰস সেৱন কৰিলে বিভিন্ন ৰোগৰ পৰা মুক্ত হৈ থাকিব পাৰি ঘূৰণীয়া কৃমি হ'লে তুলসী পাতৰ ৰস খালে কৃমি নাশ হয় তুলসীৰ পাত মধুমেহৰ ৰোগ নিয়ন্ত্ৰণত ৰাখে এই তুলসী পাতে স্নায়ুবিক দুৰ্বলতা দূৰ কৰে তুলসীৰ পাত পিচি খালে স্মৃতি শক্তিও বৃদ্ধি হয় উচ্চ ৰক্তচাপৰ বাবে তুলসী পাতৰ ৰসৰ লগত হালধিৰ ৰস মিহলাই সেৱন কৰিব লাগে তুলসী পাতৰ চাহ খালে যকৃতৰ ৰোগ নিৰাময় হয় তুলসী পাতৰ ৰস খালে বমি পানী লগাৰ পৰাও উপশম পাব পাৰি কাহ কফ জ্বৰ আদি হ'লে তুলসীৰ ৰস মৌৰ লগত মিহলাই সেৱন কৰিব লাগে এই তুলসীৰ পাত পানীত তিয়াই থৈ সেই পানীৰে গা ধুলে গাৰ ছালৰ দাগ নোহোৱা হয় তুলসীৰ পাত নিয়মীয়াকৈ খালে গাৰ ছাল নিমজ আৰু সতেজ হয় এই তুলসী পাতে তেজ পৰিষ্কাৰ কৰে ইয়াৰ উপৰিও সুগন্ধিযুক্ত উদ্ভিদ তুলসী নানা ঔষধি শক্তি আছে অতীজৰে পৰা বিভিন্ন ৰোগৰ পৰা উপশম পাবলৈ তুলসী পাত ব্যৱহাৰ কৰি অহাৰ উপশম পোৱা গৈছে শিশুৰ পৰা বৃদ্ধ অৱস্থাৰ সকলো ব্যক্তিয়ে বিভিন্ন ৰোগ উপশমৰ বাবে এই তুলসী পাত ব্যৱহাৰ কৰিব পাৰে প্ৰিয় দৰ্শক ইমানেই আছিল আজিৰ বিধান চাই থাকক ঈশান নিউজ ধন্যবাদ